নলবাৰীৰ খবৰ এবাৰ অসামৰিক চিকিৎসালয়ত অঘটন ঘটিছে বিদ্যুৎস্পৃষ্ট হৈ করুণ মৃত্যু খাবতিছে এজন টেকনিশিয়ানে ডায়ালিসিস বিভাগৰ যন্ত্ৰপাতি থকা কক্ষত সংঘটিত হৈছে এই ঘটনা মৃত টেকনিশিয়ানজন বিজন দাস বুলি জানিব পৰা গৈছে গুৱাহাটীৰ পৰা নলবাৰীলৈ গৈছিল টেকনিশিয়ানজন গুৱাহাটীৰ পৰা তাতে গৈ কাম কৰিবলৈ গৈছিল বিজন নলবাৰী অসামৰিক চিকিৎসালয়ত এই অঘটন সংঘটিত হৈছে বিদ্যুৎস্পৃষ্ট হৈছে আৰু করুণ মৃত্যু খাবতিছে এজন টেকনিশিয়ানে ডায়ালিসিস বিভাগৰ যন্ত্ৰপাতি থকা কক্ষত এই ঘটনাটো সংঘটিত হৈছে মৃতগৰাকীৰ নাম বিজন দাস গুৱাহাটীৰ পৰা নলবাৰীলৈ তেওঁক লৈ যোৱা হৈছিল হায়াৰ কৰা হৈছিল তাতে গৈ কাম কৰিবলৈ গৈছিল টেকনিশিয়ানজন কিন্তু অপ্ৰত্যাশিতভাৱে তেখেতৰ মৃত্যু হোৱাৰ খবৰ আহিছে নলবাৰীৰ পৰা যিটো ডেড বডি আমাৰ এতিয়া উলিয়াই আনিছে মই পুলিচক জনাইছোঁ পুলিচে যাৱতীয় ব্যৱস্থা কৰি পেলাই মানুহজনৰ আইডেণ্টিফিকেশ্যন কৰাৰ ব্যৱস্থা কৰিব আৰু পোষ্টমৰ্টেমৰ ব্যৱস্থা কৰি পেলাই মৃত্যুৰ কাৰণটো জানিবলৈ চেষ্টা কৰিব মৃত্যুৰ প্ৰকৃত কাৰণটো জানিব কাৰণে চেষ্টা কৰিব কিন্তু সেই মানুহজনে ভৰি যিযোৰ চেণ্ডেল পিন্ধি আছিলে সেইটো ডায়েলিচিছত ইউনিটত ইউজ কৰি থকা কাম কৰি থকা মানুহে ব্যৱহাৰ কৰা যিটো শ্লিপাৰ সেই শ্লিপাৰেই তেওঁ ইউজ কৰি আহিছিলে গতিকে তেওঁ হয়তো আনঅথৰাইজ প্ৰেজেণ্ট নহয় তেওঁ অথৰাইজ পাৰ্চন হিচাপেই আহিছে যিহেতু তেওঁ সাৱধান হৈ গৈছে মানুহজনে